নমস্কার এ দ্রুত সংবাদ স্টুডিওত পরস্মিতা সোনাপুর কসুতলীত প্রশাসনের উচ্ছেদ কসুতলীর তৃতীয় পর্যায়ত তৃতীয় দিনের ভাবে চলির প্রশাসনের উচ্ছেদ প্রশাসনে বুলডোজারে উচ্ছেদ করলে জনজাতীয় আবেষ্টনীর ভূমি বিনেখল করা কেবাটো পরিয়ালর ঘর বিশাল খবর সজ্জার প্রশাসনে চলায় উচ্ছেদ অভিযান প্রশাসনের জাননী লাভর পিছতে কসুতলী ত্যাগ একাংশবে দখলকারী বুধবার সাতটাক সেক্টরত পনেরোখন জে সি বির সহায়ে প্রশাসনে উচ্ছেদ করেছিল প্রায় দুশটা ঘর মঙ্গলবার ছটা সেক্টরত চলা উচ্ছেদত দেড় শতাধিক বাসগৃহ ভাঙি পেলা হয়েছে চিৰাঙত ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত বিজেপি নেতাৰ নাম বিজনী পৌৰসভাৰ উপসভাপতি যতীন্দ্ৰ প্ৰসাদ চৰকাৰৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ ভুক্তভোগীৰ অধিক ধন ঘূৰাই দিয়াৰ প্ৰলোভনেৰে গুড লাইফ নামৰ এটা ট্ৰেডিং কোম্পানীৰ নামত ৰাইজৰ পৰা সংগ্ৰহ কৰিছিল আজি কুখ্যাত আৰ টি আই কৰ্মী দুলাল বৰাক অসমলৈ অনাৰ সম্ভাৱনা চৰাইদেউৰ আৰক্ষী উপ পৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ অসমৰ আৰক্ষীৰ এটা দলৰ দিল্লীৰ পৰা বিমানযোগে ডিব্ৰুগড়লৈ অনা হ'ব আৰ টি আই কৰ্মীগৰাকীক ডিব্ৰুগড়ৰ পৰা চৰাইদেউলৈ নিয়া হ'ব দুলালক দিল্লী আৰক্ষীৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ডত ল'ব অসম আৰক্ষীয়ে যিকোনো মুহূৰ্তত চিল হ'ব পাৰে দুলাল বৰাৰ কাৰ্যালয় সোণাৰী বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ ঘটনাত সাঙুৰ খাইছিল দুলাল বৰাৰ নাম বুধবাৰে দিল্লীত গ্ৰেপ্তাৰ কৰা হৈছিল আৰ টি আই কৰ্মী দুলাল বৰাক কেছ অক্টোবৰত অসম আৰক্ষীয়ে দাখিল কৰিব লাগিব কেছ ডায়েৰী দৰঙৰ বিদ্যালয়ৰ ছাত্ৰ হত্যাক লৈ কঠোৰ শিক্ষা বিভাগ বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীৰ বিৰুদ্ধে হ'ব বিভাগীয় তদন্ত টুইটযোগে ঘোষণা শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৰ বিদ্যালয়খনৰ ছাত্ৰৰ মাজত সংঘটিত মাৰপিটৰ ঘটনাত মৃত্যু সাৱটিছিল এজন ছাত্ৰই দৰঙৰ পদুমপুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকসহ বাৰগৰাকী কৰ্মচাৰীক বদলি লগতে বিদ্যালয়খনৰ তিনিগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো বদলি কৰা হৈছে মংগলদৈ শিক্ষা বিভাগে জাৰি কৰিছে বদলিৰ জাননী পূজাৰ বোনাছক লৈ মৰিয়নীৰ নাগিনীজান চাহ বাগিচাত চাহ শ্ৰমিকৰ কৰ্মবিৰতি 20% বোনাছৰ দাবীত শ্ৰমিকৰ কৰ্মবিৰতি বাগিচাৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ ক্ষুব্ধ শ্ৰমিকৰ 20% বোনাছ নিদিয়া পৰ্যন্ত শ্ৰমিকসকলে বাগিচাত কাম নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে স্তব্ধ হৈ পৰিছে বাগিচাৰ সকলো কাম কাজ কলিয়াবৰত বাঘৰ সমান্তৰালকৈ বন বিভাগক জ্বলা কলা খুৱাইছে চোৰে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে সংস্থাপন কৰা চেন্সৰ কেমেৰালৈ উদ্ধাৰ হ'ল চোৰ কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানত সংস্থাপন কৰা হৈছিল চেন্সৰ কেমেৰাটো ঘটনাৰ সন্দৰ্ভত শিলঘাট আৰু কিছুকীৰ এজাহাৰ বন বিভাগৰ বোলে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত অব্যাহত আছে বন ৰজাৰ সন্ত্ৰাস ঢেকীয়াপতীয়া বাঘে স্বীকাৰ কৰিছে ইটোৰ পিছত সিটো গৈ পোহনীয়া জন্তু চিত্ৰনলা বাগিচাত বন বিভাগে স্থাপন কৰা পিঞ্জৰাৰ কাষেৰে পাৰ হৈ গ'ল বন ৰজা বন বিভাগে স্থাপন কৰা পিঞ্জৰাত বিগত 16 দিনে বন্দী নহ'ল এটাও বাঘ গোসাইগড় 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত গাখীৰ পৰিবাহী টেংকাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত টেংকাৰ চালকজন উত্তৰ প্ৰদেশৰ পৰা গুৱাহাটী অভিমুখী আছিল টেংকাৰখন নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হ'ল বাহনখন মহানগৰীৰ মৰাণস্থৰ ধাৰীৰ চোৰৰ সন্ত্ৰাস অনিল নগৰৰ চোৰৰ উপদ্ৰৱ দেৱাল বগাই পুৱতি নিশা অঞ্চলটোৰ দুঘৰত প্ৰৱেশ কৰিলে গভাই চোৰে ঘটনা সন্দৰ্ভত ভঙাগড় আৰু থানালৈ এজাহাৰ দাখিল কৰিছে গৃহস্থ নাহৰীঘাটৰ দাঁতিয়ালবৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য দাঁতিয়ালবৰীৰ দলঙৰ তলত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহ লোকজনক দুষ্কৃতিকাৰীয়ে হত্যা কৰি দলঙৰ তলত পেলাই থৈ যোৱাৰ সন্দেহ ভেলৌগুৰি আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত গুৱাহাটী বিশ্ববিদ্যালয়ত বলিছে নিৰ্বাচনী বঁটা 26 ছেপ্টেম্বৰত বিশ্ববিদ্যালয়খনত অনুষ্ঠিত হ'ব স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন নিৰ্বাচনত 15টা পদৰ বাবে প্ৰাৰ্থিত আগবঢ়াইছে 34গৰাকী ছাত্ৰ ছাত্ৰীয়ে তিনিচুকীয়া ফিলৌবাৰী মাজগাঁৱত অগ্নিকাণ্ডত যা গ'ল মাজগাঁৱৰ বনিমাই নামৰ লোকজনৰ বাসগৃহ ঘটনাত নষ্ট হয় পৰিয়ালটোৰ সকলো সা সামগ্ৰী জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ মংগলদৈ অসামৰিক চিকিৎসালয়ত অপ্ৰীতিকৰ পৰিস্থিতি চিকিৎসালয়খনত কৰ্তব্যৰত মহিলা চিকিৎসকৰ কশালীন ব্যৱহাৰ মৃত ৰোগীৰ আত্মীয়ৰ চিকিৎসালয়খনৰ পৰা এজন ৰোগীক অন্য চিকিৎসালয়লৈ নিয়াৰ পৰামৰ্শ দিয়া কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ সৃষ্টি হয় মৃত ৰোগীক পৰিয়ালে উভতাই আনিছিল চিকিৎসালয়খনলৈ বাইহাটৰ এখন চিকিৎসালয়ত মৃত্যু সাৱটিছিল ৰোগীজনে সমগ্ৰ ঘটনাৰ ভিডিঅ' কৰিছিল কেইজনমান যুৱকে ভিডিঅ' কৰাত নিৰাপত্তাৰক্ষীৰ বাধাৰ পিছতে সৃষ্টি হয় সংঘাত চোৰে জ্বলা কলা খুৱাইছে মহানগৰবাসীক লাচিত নগৰৰ এঘৰ লোকৰ ঘৰৰ পৰা চোৰে কাটি লৈ গ'ল এচিৰ কেবল চি চি টিভিত বন্দী হৈছে চোৰৰ দুষ্কাৰ্য লাচিত নগৰ অঞ্চলত দীৰ্ঘদিনে অব্যাহত আছে চোৰৰ সন্ত্ৰাস চোৰৰ উপদ্ৰৱ বুধিবলৈ গুৰুত্ব নাই মহানগৰ আৰক্ষীৰ বুজাই মুৰাঝাৰত খাদ্য পৰিদৰ্শকৰ অভিযান মুৰাঝাৰ বজাৰৰ হোটেলে হোটেলে চলিল দুই মহিলা বিষয়াৰ অভিযান অভিযানৰ উমান পাই পলাল বন্ধ হোটেল বন্ধ কৰি পলায়ন বহুকেইজন ব্যৱসায়ীৰ অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য প্ৰস্তুত কৰা হোটেলৰ বিৰুদ্ধে কঠোৰ খাদ্য পৰিদৰ্শক ৰঙিয়াৰ চেনিমাৰীত দুটাকৈ নামঘৰত চোৰৰ লুটপাত শ্ৰী বংশী গোপাল সত্ৰৰ পৰা চোৰে লুটিলে সোণৰ আ অলংকাৰকে ধৰি নগদ 25,000 টকা চেনিমাৰা মধ্যচোৱা নামঘৰৰ পৰা চোৰে চুৰ কৰিলে গামোচা চোৰৰ সন্ধানত কাউৰবাহা আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে শোণিতপুৰ আবকাৰী বিভাগৰ বৃহৎ অভিযান আবকাৰী অভিযানত জব্দ সুৰা ভৰ্তি ট্ৰাকৰ কেবিন কাটি সৰবৰাহ কৰিছিল 125 কাৰ্টন অৰুণাচলী সুৰা শোণিতপুৰৰ চাৰিদুৱাৰত আবকাৰী বিভাগে জব্দ কৰে গাড়ীসহ
হুৰাখিনি জব্দকৃত হুৰাৰ মূল্য প্ৰায় 11 লাখ টকা ৰঙাপৰা ছাগলী চুৰি কৰিবলৈ আহি ৰঙাঘৰ আলহী হল তিনিটা গভাইত ছাগলী চুৰ ৰঙাপৰাৰ ঠাকুৰবাৰী খেলপথাৰৰ পৰা ছাগলী চুৰি কৰি বিলাকী বাহনত ভৰাই থকাৰ সময়তে ৰাইজে হাতেলতে ধৰা পেলাই তিনি ছাগলী চুৰক ঘটনা সন্দৰ্ভত ৰঙাপৰা আৰক্ষী থানাত এজাহাৰ নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত আছে হাজো আৰক্ষীৰ অভিযান হাজোৰ দলৈ তোলাৰ ৰাতুল আলী নামৰ ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰত আৰক্ষীৰ অভিযান চলিল ড্ৰাগছ ভৰ্তি আঠটা কণ্টেইনাৰসহ আৰক্ষী জালত পৰিল সৰবৰাহকাৰী ৰাতুল আলী তিতাবৰ মেলামাতিত লাভ জেহাদৰ ঘটনা লাভ জেহাদৰ বলি এগৰাকী হিন্দু যুৱতী প্ৰথমে প্ৰেম তাৰপিছত ব্লেকমেইলিং জলজীৱনৰ মিস্ত্ৰী কাম কৰিবলৈ আহি এই ঘটনা সংঘটিত কৰিছে ফকীৰগঞ্জ কৰণ আলী নামৰ যুৱকজনে ঘটনা সন্দৰ্ভত তিতাবৰ আৰক্ষী থানাত ভুক্তভোগী যুৱতীৰ গোচৰ মহানগৰীত এটা পডকাষ্ট চেনেলৰ বিৰুদ্ধে গোচৰ আছাম পাব্লিক ৱৰ্কছৰ মহানগৰী চানমাৰী আৰক্ষী থানাৰ সংগঠনটোৱে দাখিল কৰে এজাহাৰ পডকাষ্ট চেনেলটোৱে সমাজত বহু অন্ধবিশ্বাস কুসংস্কাৰ বিয়পাৰ অভিযোগ চেনেলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী সংগঠনটোৰ চামগুৰি পশ্চিম লৰিৰ মুখত নিৰ্বাচনী হিংসা কংগ্ৰেছ কৰ্মীৰ আক্ৰমণত আহত এজন বিজেপি কৰ্মী কাঠপৰাত অনুষ্ঠিত ৰহিমুল হুছেইনৰ সভালৈ যাত্ৰী কঢ়িওৱা ই ৰিক্সা চালক আক্ৰমণ ঘটনা আহত ই ৰিক্সা চালক হুছেইন আলী ঘটনা সন্দৰ্ভত কাৱৈমাৰী আৰক্ষী পহৰা চকীত এজাহাৰ দাখিল কৰা হৈছে বলিয়াপুৰত ৰেলৰ খুন্দাত নিহত এজন সোণাৰী গাঁৱত ৰেলৰ খুন্দাত নিহত সোণাৰী বাগানৰ এজন লোক নিহত লোকজন অনন্ত ভূমিজ উজনি মোৱা গুৱাহাটী শিলঘাট ডেমু ৰেলৰ খুন্দাত নিহত হৈছে লোকজন ৰেল ক্ৰছিঙৰ অভাৱত যুগ যুগ ধৰি জীয়াতো ভুগিছে মৰিয়নীৰ লাহিংবাসীয়ে ক্ৰছিংবিহীন ৰেলপথে বিচ্ছিন্ন কৰিছে অঞ্চলটোৰ কুৰিখনৰ অধিক গাঁৱৰ সুচল যাতায়াত লাহিংবাসীৰ বাবে অভিশাপস্বৰূপ হৈ পৰা ৰেলপথটোৰ বাবে স্তব্ধ হৈ পৰিছে অঞ্চলটোৰ উন্নয়ন চাবুৱাৰ নাডুৱা গ্ৰান্ত গাঁৱত মহিলাৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য মৃত মহিলাগৰাকী টুটুমণি চাহু ধানৰ ভঁৰালত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ উদ্ধাৰ কৰি আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী বনাঞ্চলৰ কুচিয়া ঝাৰত গুৰুতৰভাৱে আহত এটা গঁড় পৰস্পৰ যুঁজত আহত হয় গঁড়টো আহত গঁড়টোক অভিজ্ঞ পশু চিকিৎসকৰ জৰিয়তে চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰিছে বন বিভাগে স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত মহানগৰবাসী মহানগৰীৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ হেঙেৰাবাৰী জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ কামৰূপ মহানগৰ জিলা সমিতিৰ দ্বাৰা এই ধৰণৰ কাৰ্যসূচী ডিব্ৰুগড় স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ ডিব্ৰুগড় জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ছাত্ৰ সংগঠনটোৱে ৰূপায়ণ কৰিলে ধৰ্ণা কাৰ্যসূচী তেজপুৰত স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত প্ৰতিবাদ প্ৰতিকূল বতৰৰ মাজতে উত্তাল প্ৰতিবাদ সাব্যস্ত এ জে ৱাই চি পিৰ শোণিতপুৰ জিলা সমিতিয়ে ৰূপায়ণ কৰিলে ধৰ্ণা কাৰ্যসূচী স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ধেমাজি জিলা সমিতিয়ে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে ধেমাজি তিনিআলিস্থিত নিজ কাৰ্যালয়ৰ এক সমদল বাহিৰ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ শোণিতপুৰৰ বৰচলাৰ টেলিগাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে খাইত অভিলং কৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা খান্ধাননি নিশা হলে ব্ৰহ্মপুত্ৰৰ চাপৰিৰ পৰা ওলাই আহে হাতীৰ জাক বন বিভাগৰ নিলিপ্ত ভূমিকাত অসহায় হৈ পৰিছে কৃষিজীৱী গঞা অসম চুক্তিৰ 6 নং দফাক লৈ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন সন্দৰ্ভত চৰকাৰে লোৱা সিদ্ধান্তক আদৰণি পি চি জিৰ অন্যতম সদস্য দিগন্ত কোঁৱৰৰ 6 নম্বৰ দফাক মুখৰ কথাতে নাৰাখি বাস্তৱত কাৰ্যকৰীকৰণ কৰি খিলঞ্জীয়াৰ ভাষা ভূমি সংস্কৃতি ৰক্ষাৰ আহ্বান দিগন্ত কোঁৱৰৰ পুখুৰীলৈ পৰিৱৰ্তন হৈছে শিৱসাগৰ চহৰৰ অতি ব্যস্ততাপূৰ্ণ ভুৱন চন্দ্ৰ গগৈ পথ অসম মালা আঁচনিৰ অধীনত 121 কোটি টকা আবণ্টন লাভ কৰাৰ পিছতো 1.5 বছৰে পুনৰ নিৰ্মাণ সম্পূৰ্ণ নকৰাৰ ফলতেই বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে পথটো বুৰাছৰ নিকটৱৰ্তী বাঙালীপাৰাৰ 3 নম্বৰ ডুঙাৰ গাঁৱত পি এম ইউ ৱাইৰ গৃহ নিৰ্মাণত ঠিকাদাৰ লুণ্ঠন ঠিকাদাৰ আৰাধন বৰ্মনে গৃহ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নকৰাকৈ আঁচনিৰ ধন আত্মসাত কৰাৰ অভিযোগ পহিলা অক্টোবৰৰ পৰিৱৰ্তে শুকুৰবাৰে মুকলি হ'ব মানাহ ৰাষ্ট্ৰীয় উদ্যান বৃহস্পতিবাৰে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জত উদযাপন বিশ্ব পৰ্যটন দিৱস 2024-25 বৰ্ষত বাবে সাজু হৈছে কাজিৰঙা পৰ্যটকক আদৰিবলৈ সাজু হৈছে হোটেল ব্যৱসায়ী সাজু হৈ উঠিছে আগৰাতলী বনাঞ্চলৰ জীপ ছাফাৰী সন্থাৰ লগতে টুৰিষ্ট গাইডসকল গোৱালপাৰাত পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ ৰাইজৰ ক্ষোভ ভোট বৰ্জনৰ সিদ্ধান্ত গোৱালপাৰাৰ কাৰিপাৰা খাৰাপাৰাপাকি ৰাইজৰ গাঁও পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰাত কাৰিপাৰা গাঁও পঞ্চায়তত বিলুপ্ত কৰি ৰাইজক অন্য পঞ্চায়তলৈ স্থানান্তৰৰ পিছতে ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ অগৰাজুলী বনাঞ্চলৰ জীপ ছাফাৰী সন্থাই পৰ্যটকক কাজিৰঙা দৰ্শন কৰাবলৈ সাজু কৰি ৰাখিছে প্ৰায় 45খন জিপচি শিঙীয়াগড় বাঘ হাতী হৰিণাৰ লগতে অগৰাতলীত দেখিবলৈ পোৱা যায় প্ৰায় 450 প্ৰজাতিৰ পৰিভ্ৰমী পক্ষী মহানগৰীৰ বৰ্ষাপাৰা লুটুমা অঞ্চলৰ এটা ৰাজহুৱা পুখুৰীত উপঙিছে মাছ বিভিন্ন প্ৰজাতিৰ মাছ মৰি উপঙিত হোৱাকৈ চিন্তিত হৈ পৰিছে বৃহত্তৰ লুটুমা অঞ্চলৰ ৰাইজ বগাহাটীত পৰিণত নগাঁও জিলাৰ ডাকৰ ঘাটস্থিত জলসিঞ্চন প্ৰকল্প বিগত প্ৰায় 7 বছৰ ধৰি এই জলসিঞ্চন প্ৰকল্পটো বিফল হৈ পৰিছে
আলোকৰ সাংগীত পৰিণত হল বুকা খাটৰ ৰাজহুৱা অনুভাস ব্যৱস্থা বিগত কেবা মাহ ধৰি বিকল হৈ পৰিছে মুখুমা জনসংযোগ বিভাগৰ তত্বাৱধানত পৰিচালিত হৈ থকা অনুভাস যন্ত্ৰ আৰু মাইক ব্যৱস্থা উৰাগৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত ঘৰুৱা চিলিণ্ডাৰৰ অবৈধ ব্যৱহাৰ 15 নম্বৰ ঘাইপথ মেৰামতিৰ কামত অবৈধভাৱে ব্যৱহাৰ কৰিলে ঘৰুৱা চিলিণ্ডাৰ ৰুট মাৰ্কিংত ঠিকাদাৰে অবৈধভাৱে ব্যৱহাৰ কৰিছে ঘৰুৱা চিলিণ্ডাৰ বিজেপি চৰকাৰ গুভতি ধৰিলে বিধায়ক ৰফিকুল ইছলামে অসম চুক্তি যদি আখৰে আখৰে পালন কৰে তেন্তে কা কিয় আনিছিল বুলি প্ৰশ্ন ইউডিএফ বিধায়কজনৰ অসমৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ পাঠ্যক্ৰমতো চৰিত্ৰপাঠ প্ৰৱৰ্তনৰ আহ্বান বিধায়ক অখিল গগৈ চৰকাৰী বিদ্যালয়ৰ চৰিত্ৰপাঠ প্ৰৱৰ্তন সন্দৰ্ভতো মুখ্যমন্ত্ৰী কিয়াৰ সমালোচনা শিৱসাগৰ বিধায়কজনৰ বিজেপি নেতা অসীম দাসৰ দালাল ৰাজক লৈ প্ৰতিক্ৰিয়া অখিলৰ অসীম কাণ্ডত মন্ত্ৰীও জড়িতৰ অভিযোগ বিৰোধীৰ বিধায়কজনৰ ৰাজ্যৰ আন আন স্বায়ত্তশাসিত পৰিষদতো দালাল ৰাজ চলোৱাৰ অভিযোগ অখিল গগৈ আনহাতে উপ নিৰ্বাচনৰ পাছতো সমষ্টিতেই জয়ী হ'ব কংগ্ৰেছ এই দাবী কংগ্ৰেছী সাংসদ ৰকিবুল হুছেইনৰ উচ্চ অভিযানক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছী সাংসদগৰাকী বিটিআৰৰ চিৰাং জিলাৰ ছিডলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবেও এন ডি এ মিত্ৰজোঁটৰ বিজেপি ইউ পি পি এল আৰু অগপ দলে প্ৰস্তুতি আৰম্ভ কৰিছে ছিডলিত প্ৰাৰ্থিত প্ৰক্ষেপ কৰিব বি পি এফ দলে ইউ পি পি এল বি পি এফৰ একত্ৰীকৰণক লৈ অব্যাহত আলোচনা কোকৰাঝাৰত এই মন্তব্য বি পি এফ নেতা শুদ্ধ বসু বটাৰীৰ 2025 চনত বি টি আৰত বি পি এফৰ চৰকাৰ নিশ্চিত বুলি দাবী কৰিছে নেতাজনে ছিডলি বিধানসভা সমষ্টিত বি পি এফৰ ভেটি মজবুত বুলিও দাবী শুদ্ধ বসু বটাৰীৰ ৰঙিয়াত চি এম চেম্পিয়নশ্বিপ ট্ৰফি ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আৰম্ভ হোৱা খেলখনৰ প্ৰথম দিনৰ খেলত অংশগ্ৰহণ কৰে ৰঙিয়া টাউন ক্লাব আৰু আৰ বি কে হাজোৱে একাংশ উদণ্ড যুৱকৰ কৰ্মকাণ্ডক লৈ উদ্দিষ্ট হাজোৰ এগৰাকী বৃদ্ধা হাজোৰ মহাদেৱতোলা অঞ্চলত অবৈধ নিচাযুক্ত সামগ্ৰী বন্ধ কৰিবলৈ কোৱাৰ বাবেই বৃদ্ধাগৰাকীক আক্ৰমণ কৰিবলৈ খেদি অহাৰ উত্থাপন হৈছে গুৰুতৰ অভিযোগ চোলাৰ অবৈধ বেহাৰ বিৰুদ্ধে হাজোৰ মহাদেৱতোলাত ৰাইজৰ প্ৰতিবাদ নিৰ্লিপ্ত ভূমিকা লোৱা আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ জাৰিলে ৰাইজে ড্ৰাগছ মদৰ অবৈধ ঘাটিসমূহ অতি শীঘ্ৰে উৎখাত কৰিবলৈ প্ৰশাসনক প্ৰতিবাদী ৰাইজে দাবী জনায় বাক্সা জিলাত শাৰদীয় দুৰ্গা পূজাক লৈ আয়োজন সমিতি সমূহে ব্যাপক প্ৰস্তুতি চলাই আহিছে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ ভূটান খুঁটিত এইবাৰ উদযাপিত হ'ব দুৰ্গা পূজাৰ সোণালী জয়ন্তী দুৰ্গোৎসৱৰ প্ৰস্তুতি দিনে নিশা ব্যস্ত হৈ পৰিছে বৰপেটা ৰোডৰ মৃৎশিল্পীসকল এবি দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত ব্যস্ততা বাঢ়িছে বৰপেটা ৰোডৰ ঘৰ টকি তোলাৰ মৃৎশিল্পীসকলৰ নুমলীগড়ৰ শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি মৃৎশিল্পীসকলৰ হাতত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গাৰ প্ৰতিমাই দিনে নিশাৰ দেৱীৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত মৃৎশিল্পী বৰপেটাৰ হাউলীত ৰাস মহোৎসৱৰ প্ৰস্তুতি 15-দিনীয়া কাৰ্যসূচীৰে অহা 15 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ 97 সংখ্যক বৰ্ষৰ বাবে অনুষ্ঠিত হ'বলগীয়া এইবাৰৰ ৰাস মহোৎসৱৰ কেইবাটাও দিশৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হ'ব আৰক্ষী চাকৰিৰ বাবে অনুশীলনত ব্যস্ত দৰঙৰ নিবনুৱা যুৱক যুৱতীসকল দৰং জিলাৰ ঔটলাৰ খেলপথাৰত দৈনিক যুৱক যুৱতীসকলে অব্যাহত ৰাখিছে ৰঙাপুৰা সমষ্টিৰ বালিপৰা থলুৱা খাদ্য সম্ভাৰৰ প্ৰতিযোগিতা পোষণ মাহৰ লগত সংগতি ৰাখি বালিপৰা সংহত শিশু বিকাশ প্ৰকল্পৰ উদ্যোগত সজাগতা সভাৰ লগতে থলুৱা খাদ্য সম্ভাৰৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় ধেমাজিলৈ গৌৰৱ কঢ়িয়ালে উৎপল শইকীয়া অসমৰ হস্ৰম্যাদী প্ৰশিক্ষণ শাখাৰ একমাত্ৰ দক্ষতা প্ৰশিক্ষক আৰু এন এছ ডি চিয়ে ভাৰতৰ 3জন শ্ৰেষ্ঠ প্ৰশিক্ষকৰ ভিতৰত বাছনি কৰিছে শইকীয়া গহপুৰৰ মাগনী চৰকাৰী আঁচনিৰ পৰা বঞ্চিত প্ৰকৃত হিতাধিকাৰী আবেদনৰ পিছতো চৰকাৰী আঁচনি পোৱা নাই দৰিদ্ৰ পৰিয়ালকেইটাই গহপুৰৰ ৰজাবাৰীত মহিলা আৰু শিশু উন্নয়ন বিভাগৰ দ্বাৰা সপ্তম ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি এখন খাদ্যমেলা অনুষ্ঠিত হয় প্ৰসূতি মহিলাৰ লগতে শিশুসকলৰ বাবে উপকাৰী অথবা স্বাস্থ্যসন্মত খাদ্যসমূহ প্ৰদৰ্শন কৰি অংগনবাড়ী কৰ্মী সহায়িকায় অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাত মাজুলীলৈ ফেৰী চলাচলৰ সৃষ্টি হৈছে সমস্যাৰ 16 বছৰ অসম্পূৰ্ণ শিলচৰ সৌৰাষ্ট্ৰ হিষ্ট ৱেষ্ট কৰিডৰ নিৰ্মাণৰ কাম আজিও আধৰুৱা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য 7 বছৰ সম্পূৰ্ণ নহ'ল হৰংগাজাও বালাচৰা 25 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4 লেনযুক্ত পথটোৰ কাম অসম আৰক্ষীৰ চাকৰিৰ বাবে এদল যুৱক যুৱতীৰ অহৰ্নিশে চলিছে অনুশীলন ধেমাজিৰ ঐতিহাসিক হাবুঙৰ বাকৰিত এদল যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদান কৰিছে এজন আৰক্ষী জোৱানে জামুগুৰি হাতত জীয়া ভৰলীৰ দুইপাৰ উপচি ফুলিছে শুভ্ৰ কহুৱাৰ দৃষ্টিনন্দন কোভাই হাত বাউলি মাতিছে সকলোকে জামুগুৰি হাতৰ জীয়া ভৰলী নদীৰ দুয়োপাৰ উপচি পৰিছে শুভ্ৰ কহুৱাই উত্তৰ গুৱাহাটীৰ নিৰ্মাণ দলং সংযোগী পথত বিপদ ঘণ্টা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথত ৰঙা মাটি পেলোৱাৰ ভয়াৱহ পৰিণতি তেজপুৰত নতুন অসমীয়া ছবি জয় হনুমেনৰ ব্যতিক্ৰমী প্ৰচাৰ অভিযান মোষ্ট ৱান্টেড দুৰ্ধৰ্ষ অপৰাধীৰ সন্ধানত তেজপুৰত হনুমানৰ অভিযান তেজপুৰৰ ৰাজপথত বাইক লৈ উপস্থিত হ'ল পৱন পুত্ৰ হনুমানৰ হাতত 3 দুৰ্ধৰ্ষ অপৰাধীৰ ফটো
দুর্নীতির বিরুদ্ধে সরব রাইজর দল পাঠশালাত সংবাদমেল পাতি বিজেপির বিরুদ্ধে সরব হয়ে পড়ল রাজনৈতিক দলটো সচিবালয়ের ভিতর সংঘটিত কোটি কোটি টকা দুর্নীতির নিরপেক্ষ তদন্ত দাবী করলে রাইজর দলে জম্মু কাশ্মীর বিধানসভা নির্বাচনের দ্বিতীয় পর্যায়ের ভোটগ্রহণ পুয়া 7 বজার পর রাজ্যখনের 6খন জেলার 26টা সমষ্টিত ভোটগ্রহণ প্রক্রিয়া আরম্ভ হয়েছে দ্বিতীয় পর্যায়ত ভাগ্য নির্ণয় হব 239 জন প্রার্থী দ্বিতীয় পর্যায়ত ভোটার সংখ্যা প্রায় 25,78,000 জন বুদগাম আর গান্ডারবাল সমষ্টির নির্বাচনের নামিছে প্রাক্তন মুখ্যমন্ত্রী তথা এনসি নেতা উমর আব্দুল্লা নৌশেরা বিধানসভা আসনের জম্মু কাশ্মীর বিজেপির মুরব্বী রবীন্দর রায়না আর কেন্দ্রীয় শালটেং আসনের জম্মু কাশ্মীর প্রদেশ কংগ্রেস কমিটির সভাপতি তারিক হামিদ কারায়ে প্রার্থিত্ব আগবাইছে ধর্মনগর পথ দুর্ঘটনা নিহত এজন বৃদ্ধ নিহত লোকজন 78 বছরীয় অবসরপ্রাপ্ত শিক্ষক নীলমণি সিনহা এখন বাইকে মহতিয়া নিয়ে যুবকজনক সিটুর প্রতিবাদত উঠাল আগরতলা শ্রমিকর বিভিন্ন সমস্যা সমাধানের দাবি সংগঠনটি বাহির করলে প্রতিবাদী সমদল শ্রম আয়ুক্তর কার্যালয় বাহির করা সমদল শ প্রতিবাদকারীয়ে অংশগ্রহণ করে দুর্গোৎসবকলে তৎপর ধর্মনগর আরক্ষী ধর্মনগর উত্তর জেলা আরক্ষী অধীক্ষকর কার্যালয়ত গুরুত্বপূর্ণ বৈঠক বৈঠকত দুর্গোৎসবর সময়ত হব পৰা আইন শৃঙ্খলা পরিস্থিতিক লৈ আলোচনা করা হয় মিজোরামত চিকিৎসকর আক্রমণের ঘটনাক লৈ রাজ্যখনের প্রতিক্রিয়া আরম্ভ হয়েছে দোষীর বিরুদ্ধে গৃহ বিভাগে কঠোর শাস্তি লওয়া হব বলে আশ্বাস প্রদান করেছে আক্রমণকারী আইনমতে শাস্তির সম্মুখীন হব বলেও প্রকাশ করেছে গৃহমন্ত্রী কে সাপডাঙ্গা প্রতিবেশী রাষ্ট্র বাংলাদেশত দুর্গা পূজার প্রস্তুতি টুঙ্গাত উঠিছে অহা 9 অক্টোবর 13 অক্টোবর ধুমধামে উদযাপন করা হব দুর্গতি নাকিনি দেবী দুর্গার দুর্গা পূজা সৰুকালৰ পৰাই ব্যৱসায় কৰি আছো সৰ্বোত্তম টি এম টি এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান ষ্টীল ঠিক উত্তর পূবর আখাড়ী ফুটবল ক্লাব শিলং লাজং এফ সিরে স্টার সিমেন্টে অংশীদারিত্ব ঘোষণা করেছে ইয়ারে স্টার সিমেন্ট ফুটবল ক্লাবটির আনুষ্ঠানিক স্পন্সর হয়ে পড়েছে এটার ফুটবল ক্লাবটির যুব উন্নয়নের বিভিন্ন কার্যসূচীত স্টার সিমেন্ট প্রয়োজনীয় সমর্থন আগবছে চুক্তির 6নং দফা কার্যকরীকরণক লৈ মুখ্যমন্ত্রীর বৈঠক লোকসেবা ভবনত আসু নেতৃত্বের বৈঠক মিলিত হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিপ্লব শর্মা আয়োগের প্রতিবেদনের উপর আসু নেতৃত্বের আলোচনা মুখ্যমন্ত্রীর মুখ্যমন্ত্রীর নেতৃত্বত অনুষ্ঠিত বৈঠকত উপস্থিত আছে আসুর মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচার্য সভাপতি উৎপল শর্মা আর ভারপ্রাপ্ত সাধারণ সম্পাদক সার্জুন হংসে বৈঠকত উপস্থিত আছে মন্ত্রী পি অতুল বরা পীয়ূষ হাজরিকা বিমল বরা কেশব মহন্ত রনুজ পেগু অজন্তা নেও রাজ্য সরকারের আওতাত থাকা প্রতিবেদনের 52টা অনুমোদন কার্যকরী করার সিদ্ধান্ত কেন্দ্রীয় সরকারের প্রতি আলোচনার সিদ্ধান্ত লওয়া হব বাকি 15টা অনুমোদনের বিষয় 1951 চনের পূর্বে থাকা সকল খিলঞ্জিয়া সেই সকল লোকের সতি সন্ততি হব খিলঞ্জিয়া খিলঞ্জিয়া সংজ্ঞার বরাক উপত্যকাক বাহির রখার সিদ্ধান্ত বিপ্লব শর্মা আয়োগের প্রতিবেদনত নির্ণয় করা হয়েছে খিলঞ্জিয়া অসমিয়ার এই সংজ্ঞা পর্টালত উপলব্ধ হব অনুষ্ঠিত হয়ে যাওয়া এডিআরির ও এম আর শীট 15 সেপ্টেম্বরের এডিআরির ও এম আর শীটর করব আবেদন পরীক্ষার্থী 27 সেপ্টেম্বরের আবেদন করব ও এম আর শীট আবেদনের দিব লাগবে 50 টাকা নগাঁও আরক্ষী জেলত ভুয়া রাজচক্র বিষয়া রাজশ্রী দেবী নামৰ এগৰাকী মহিলা সত্র ন্যায়াধীশ আদালতত চাকরি দিয়াৰ নামত এগৰাকী মহিলাৰ পৰা লৈছিল 1.5 লাখ টকা নগাঁও জিলা সত্র ন্যায়াধীশ আদালতৰ কৰ্মচাৰী রাজশ্রী দেবী শিক্ষা বিভাগৰ ৰোষত একেখন বিদ্যালয়ৰ 18 শিক্ষক শিক্ষয়িত্ৰী কৰ্তব্যত গাফিলতিৰ বাবে করিমগঞ্জৰ ইছাবেল উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহিল জাননী অধ্যক্ষ সহ মুঠ 18 শিক্ষক কৰ্মচাৰী লৈ শিক্ষা বিভাগৰ জাননী দুদিনের ভিতর জবাবদিহি হওয়ার নির্দেশ 27 জনক বিদ্যালয়খনত সাডেন ভিজিট দিছিল বিভাগটির সহকারী আয়ুক্ত প্রিয়ঙ্কা ইউমনানে পরিদর্শনকালত বিদ্যালয়ত অনুপস্থিত আছিল গরিষ্ঠ সংখ্যক শিক্ষক কর্মচারী মধ্যাহ্ন ভোজনের ক্ষেত্রতো ধরা পড়েছিল বিসঙ্গতি গোয়ালপাড়া মাতিয়া খারাপাড়া দুটিজনা বনকর্মী বাহনত আক্রমণের চেষ্টা একাংশ উত্তেজিত লোকর বনকর্মী খুঁড়ি কঢ়িয়া বাহন জব্দ করাক লৈ সৃষ্টি হয়েছে উত্তপ্ত পরিস্থিতি রাইজের উগ্রমূর্তি দেখি ঘটনাস্থলীর বাহনসহ পলায়ন বনকর্মী দলর ইউটিউবার ভাস্কর দত্তক দিসপুর আরক্ষী জেরা চলাইছে ভাস্কর দত্তক এ পি ডি সি এলর চাকরির নিলম্বন করা হয়েছিল ভাস্কর দত্তক ট্রেডিং প্রবঞ্চক স্বপ্নলীল দাসর হয়ে চলাইছিল প্রচার এডিআরির লৈ নতুন এসওপি জারি পরীক্ষার্থী পিঁধিব নিব দীঘল হাতর চোলা পরীক্ষার্থী পিঁধিব লাগিব হাফ শার্ট আর স্লিপার পরীক্ষার শেষত পরীক্ষার্থী দিব পারিব প্রশ্নকাকত পরীক্ষার 1.5 ঘন্টার পূর্বে পরীক্ষা কেন্দ্রত উপস্থিত হব লাগিব পরীক্ষার্থী
পারস্পরিক বুঝাবুঝির হব সরকারী কর্মচারী বদলি দুই অক্টোবর সরকার মুক্তি করব নির্দিষ্ট পোর্টেল বদলির নির্দিষ্ট পোর্টেলত কর্মচারী করব লাগবে আবেদন তৃতীয় আর চতুর্থ শ্রেণীর কর্মচারী কবে পড়বে আবেদন বিভাগীয় জ্যেষ্ঠ সচিবক দাখিল করব লাগবে প্রয়োজনীয় নথি দিল্লির গ্রেপ্তার আরটিআই কর্মী দুলাল বরা দিল্লির ক্রাইম ব্রাঞ্চর সহায়ত গ্রেপ্তার অসম আরক্ষী সোনারী বিজেপি নেতা দেবজিৎ হাজরিকার আত্মহত্যার গোচরত অভিযুক্ত দুলাল বরা দিল্লির ত্রিশ হাজারী আদালতত হাজির করা হয়েছিল দুলাল বরা বিজেপি নেতার আত্মহত্যার গোচরত অভিযুক্ত সাংবাদিক রফিক আহমেদে লাভ করেছে আগতীয়া জামিন অন্তর্বর্তীকালীন জামিন পালে রফিক আহমেদে সোনারী দেবজিৎ হাজরিকার আত্মহত্যার গোচরত অভিযুক্ত রফিক আহমেদে এই গোচরত সোনারী আরক্ষী ইতিমধ্যে গ্রেপ্তার করেছে অবসরপ্রাপ্ত বিডিও রঞ্জিত বুঢ়াগোহাঁই আর পোর্টেলর সাংবাদিক পরিস্মিতা ফুকনক আত্মহত্যার টোকা দেবজিৎ হাজরিকার লিখিত হয়ে গেছিল এই তিনি অভিযুক্তর নাম এই গোচরত আন এক অভিযুক্ত সাংবাদিক রফিক আহমেদ পলাতক চিএ ভিজিলেন্সৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি দিছে দুলাল বৰাই নিউজ পৰ্টেলৰ মেনেজাৰ গকুল বৰ্মনে গম নোপোৱাকৈ তেওঁৰ নামত বহু আৰ টি আই কৰিছিল দুলাল বৰাই যাৰ বাবে চিএম ভিজিলেন্সে সকলো তথ্য বিচাৰি পত্ৰ লিখিছে আয়কৰ বিভাগ আৰু শ্ৰম বিভাগলৈ আৰ টি আই কৰ্মী দুলাল বৰাক লৈ কঠোৰ চৰকাৰ এতিয়াৰ পৰা আৰ টি আই উত্তৰ নাপাব দুলাল বৰাই পলাতক দুলালক লৈ কেবিনেটে সিদ্ধান্ত লোৱাৰ কথা ঘোষণা মুখ্যমন্ত্ৰীৰ চৰকাৰ অপৰাধ হিচাপে গণ্য কৰিব দুলাল বৰাক যোৰহাট বিদ্যালয়ৰ ভয়ংকৰ কাণ্ডত দহোটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদতে এজন ছাত্ৰক চুৰিকাঘাতৰ ঘটনা একাদশ শ্ৰেণীৰ এজন ছাত্ৰক চোকা অস্ত্ৰ আক্ৰমণ কৰিলে একেখন বিদ্যালয়ৰে আন কেইজনমান ছাত্ৰই বিদ্যালয় কৰ্তৃপক্ষৰ অনুশাসনহীনতাৰ বাবে ঘটনাৰ অভিযোগ অভিভাৱকৰ ইয়াৰ পূৰ্বে বিদ্যালয়খনত সংঘটিত হৈছিল ছাত্ৰ আক্ৰমণৰ ঘটনা ছাত্ৰৰ দলবদ্ধ আক্ৰমণত আহত হৈছিল প্ৰায় দহ দিন পূৰ্বে একাদশ শ্ৰেণীৰ এজন ছাত্ৰ ছাত্ৰ মৃত্যুক লৈ দৰঙৰ মহলীয়া পাৰা অব্যাহত আছে চাঞ্চল্য বিতৰ্কিত মন্তব্যৰ বাবে প্ৰধান শিক্ষয়িত্ৰীক জবাবদিহি কৰিলে স্থানীয় ৰাইজে ৰাইজৰ প্ৰতিবাদত সেউমানি ৰাজহুৱাভাৱে ক্ষমা খুজিলে পদুম পুখুৰী হাইস্কুলৰ প্ৰধান শিক্ষয়িত্ৰী জানকী ডেকাই আৰু ইয়াৰ লগতে সামৰিছে দুটা সংবাদ নমস্কাৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছ নেকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি এটু মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল ঠিক